বিধায়ক মহোদয় তামুলপুরৰ তেওঁৰ সৌজন্যত অগ্নিবীৰ আসাম পুলিচ আসাম কামাণ্ডোৰ প্ৰশিক্ষণ দিয়া হৈছে। ইয়াতে আপোনাৰ বিভিন্ন ধৰণৰ জাগাৰ পৰা ল'ৰা ছোৱালী আহিছে, ইয়াত উৎসাহিত হৈ আহিছে আৰু তেখেতসকলে ইয়াত সুন্দৰকৈ শিক্ষাৰ কাৰণে আহিছে। মই ইয়াতে 1600 মিটাৰ অগ্নিবীৰৰ কাৰণে আৰু আপোনাৰ 3200 মিটাৰ পুলিচৰ কাৰণে আৰু লং জাম্পৰ কাৰণে দিয়া হৈছে আৰু বিভিন্ন ধৰণৰ শাৰীৰিক প্ৰশিক্ষণ দিয়া হৈছে। ইয়াতে আপোনাৰ 6 শ্বিডিউল হিচাপত দিয়া হ'ব, ৰানিঙৰ শ্বিডিউল, উইকলি শ্বিডিউল দিয়া হ'ব আৰু লং জাম্পৰ শ্বিডিউল দিয়া হ'ব। ইয়াতে যিখিনি ল'ৰা ছোৱালী গাঁৱৰ পৰা আহিছে তেখেতসকলক যেনিবা এটা সঠিকভাৱে সিহঁতে প্ৰশিক্ষণ পায় তাৰ বাবে আমাক ছাৰে নিয়োগ কৰিছে। তো সেই হিচাপত আমি তেখেতসকলক গোটেইখিনি লং জাম্পত এক্সেলেণ্ট আৰু ৰানিঙত এক্সেলেণ্ট পাৱাৰ সক্ষম হওক বুলি এই প্ৰশিক্ষণ ছাৰে ব্যৱস্থা কৰিছে আৰু ছাৰক আমি ধন্যবাদ জনাইছোঁ এই প্ৰশিক্ষণ ব্যৱস্থা কৰাৰ কাৰণে। চৰকাৰীভাৱে বৰ্তমান যিটো চৰকাৰ আহিছে সেই হিচাপত এই নিকাভাৱে এই সক্ষম হৈছে, নিকাভাৱে নিযুক্তি পোৱাৰ বাবে সক্ষম হৈছে। তো সেই ল'ৰা ছোৱালীখিনি গাঁৱে ভূঁৰ পৰা ওলাই আহিছে প্ৰেক্টিচৰ কাৰণে। ল'ৰা ছোৱালীখিনি গাঁৱৰ পৰা আহি সঠিকভাৱে আৰু কঠোৰ পৰিশ্ৰম কৰি আছে। তো তেখেতসকলৰ মই উৎসাহিত যে নেক্সট পৰ্যায়ত যিটো অক্টোবৰৰ 3 তাৰিখৰ পৰা যিটো ৰাণী হ'ব আসাম পুলিচৰ, তেখেতসকলে ইয়াৰ পৰা কেইবাজনো ছাত্ৰ ছাত্ৰী তথা ল'ৰা ছোৱালী চাকৰি পাওয়ার যোগ্য হব বলে মই আশাবাদী। আমি এতে আইছো যে কি প্র্যাকটিস করবা, যে আমার সিএম এ নতুন কে দিছে আসাম পুলিশ কমান্ডার আর অগ্নিবীরর কারণে, তে আমি এতে হার্ডওয়ার্ক করি আছো যাতে কি আমি সাকসেস হম। এতে হার্ডওয়ার্ক করি কেনে আর এতে ভালকে প্র্যাকটিস হয়ে আছে 2 ঘন্টা কে, তে আমি তাতে কে ভালকে প্র্যাকটিস করি লম আর যাতে কি আর যাবা পারিম আর কেনে। ও গাঁওতে আমি ফিল্ডতে এইটু ফিল্ডতে করো, মোর ঘরটো এতে কাখতে আছে, এতে ভালকে প্র্যাকটিস করো আপসে তেতিও